Welcome back, everyone. Now we will continue our discussion on the unit 11, that is the concept of power, authority and legitimacy. Dear learners, in this part we will focus our discussion on the concept of authority, its meaning and definition, and its feature. As we all know that legitimate power or influence is generally called authority. যে আমি সাধারণতে গম পাওঁ যে বৈধ প্রভাব বা ক্ষমতাই হৈছে কর্তৃত্ব। প্রিয় শিক্ষার্থীসকল, কর্তৃত্বর বিভিন্ন অর্থ, সংজ্ঞা আৰু বৈশিষ্ট্য সম্পর্কে আলোচনা কৰিম। আমি সকলোৱে জানো, দ্য ৱৰ্ড অথৰিটি ইজ ডিৰাইভ ফ্ৰম দ্য লেটিন ৱৰ্ড অক্টৰ অৰ অক্টৰিটাছ, ইটছ মিনিং ইজ ৰাইট টু ৰুল। যে কৰ্তৃত্ব, যি ইংৰাজী শব্দ অথৰিটি, এই শব্দটো লেটিন শব্দ অক্টৰ বা অক্টৰিটাছ শব্দৰ পৰা আহিছে আৰু ইয়াৰ অৰ্থ হ'ল শাসন কৰাৰ অধিকাৰ। সাধাৰণতে অথৰিটিয়ে আমাক এজন মানুহৰ বা এটা সংগঠনৰ, অৰ্গেনাইজেশ্যনৰ বৈধ ক্ষমতাকেই বুজায়, যাৰ জৰিয়তে বা যি বৈধ ক্ষমতাৰ জৰিয়তে সেই ব্যক্তি বা সংগঠনে আনৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব পাৰে। দ্য অথৰিটি ইজ অবেইড বিকজ ইট ইজ লেজিটিমেট এণ্ড ৰিজনেবল। যে কৰ্তৃত্ব আমি মানি চলোঁ কাৰণ ই বৈধ, বৈধতাৰ ওপৰত প্ৰতিষ্ঠিত আৰু ই যুক্তিসংগত। আন কথা, অথৰিটি কৰ্তৃত্ব হ'বলৈ হ'লে সদায় ই যুক্তিসংগতভাৱে পৰিচালিত হ'ব লাগিব। যুক্তিবিহীন কৰ্তৃত্ব কেতিয়াও দীৰ্ঘস্থায়ী হ'ব নোৱাৰে। যে ক্ষমতা যদিহে কৰ্তৃত্বৰ আধাৰত প্ৰতিষ্ঠিত, তেতিয়াহ'লে সেই ক্ষমতাক আমি অৰ্থহীন ক্ষমতা বুলি ক'ব পাৰোঁ। বিভিন্ন ৰাজনৈতিক পণ্ডিতে কৰ্তৃত্ব সম্পৰ্কে বিভিন্ন সংজ্ঞা প্ৰদান কৰিছে। ইয়াৰে কিছুমান আমি তলত দিয়া ধৰণে আলোচনা কৰিব পাৰোঁ। প্ৰথমতে আমি ৰবাৰ্ট মেকাইভাৰৰ নাম উল্লেখ কৰিব পাৰোঁ। তেওঁ কৈছিল, অথৰিটি ইজ অফটেন ডিফাইণ্ড এজ বিং পাৱাৰ কমা দ্য পাৱাৰ টু কমাণ্ড অবিডিয়েঞ্চ। যে মেকাইভাৰৰ মতে হ'ল, কৰ্তৃত্ব হ'ল প্ৰায়ে ক্ষমতা হিচাপে সংজ্ঞাবদ্ধ কৰা হয় যি ক্ষমতাই আনুগত্য দাবী কৰিব পাৰে। আনহাতে ৰবাৰ্ট ডালে কৈছিল, লিগেল ইনফ্লুয়েঞ্চ ইজ অথৰিটি। ৰবাৰ্ট ডালৰ মতে বৈধ প্ৰভাৱেই হৈছে কৰ্তৃত্ব। যে ঠিক একেদৰে জাৰ্মান পণ্ডিত চিন্তাবিদ কাৰ্ল ফ্ৰেডৰিচে কৈছিল, এন অথৰিটি ইজ দ্য এম্বডিমেণ্ট অফ ৰিজন এণ্ড depends on the capacity of reasoned elaboration. Je kartritto hol juktir murto bhavan aru I jukti jukto baikhar hamarthor uporot nirbharhil. Arthat ami kene dore jukti jukto bhabe kono ta bikhoy upasthapan koribo paru potiyon niyabo paranok tar uporotei kartrittor grahan jogyota nirbhar kore. এনেদৰে আমি বিভিন্ন সংজ্ঞাৰ পৰা ক'ব পাৰোঁ যে বৈধ ক্ষমতাই হৈছে কৰ্তৃত্ব, আৰু এই বৈধ ক্ষমতাই জৰিয়তে বা এই বৈধ ক্ষমতাই আমাক আনৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিবলৈ সহায় কৰে। আন কথাত, এই বৈধ ক্ষমতা জনসাধাৰণৰ সৰ্বসন্মত সন্মতি সাপেক্ষে প্ৰতিষ্ঠিত হয়। ইয়াত জনসাধাৰণৰ যথাসম্ভৱ সকলো প্ৰকাৰৰ সন্মতি থাকে বা থাকিবলৈ থকা দেখিবলৈ পোৱা যায়। এতিয়া আমি আহিম কৰ্তৃত্বৰ কিছুমান বৈশিষ্ট্য। যে বিভিন্ন সংজ্ঞা বা অৰ্থ আলোচনা কৰাৰ পিছত আমাৰ মনলৈ কিছুমান কৰ্তৃত্বৰ সংজ্ঞাৰ কথা আহি পৰে, আৰু এই বৈশিষ্ট্যবোৰ আমি তলত দিয়া ধৰণে আলোচনা কৰিব পাৰোঁ। প্ৰথমতে আমি ক'ব পাৰোঁ বৈধতা, লেজিটিমেচি। লেজিটিমেচি ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ফিচাৰ অফ অথৰিটি।
For authority, legitimacy is very essential because it determines the effectiveness of the authority. Je boidhota hoise kartittor eta pradhan boikistho kyonu boidhota obihane ketio kartittor sthayittota labh koribo noare gotike ei boidhotai he kartittor jitu karjo karita phalaprakota tar upor nirbhar kore ehe ami kobo paru je boi kartittor hisabe pratisthito hobole hole ei boidho hobo lagibo ditiyote ami kobo paru prabhutto dominance. Dominance is also another important feature of authority. The concept of authority has a correlation with dominance. Je ami kobo paru je jetiai amar hatot prabhutto thake tetiai kartittor pratisthito hoy karon ei prabhutto thakile sotosphruto bhabe amar hatoloi kartittor ahi pore kyono authority is the command of the superior over the subordinates or inferiors kyono ami kobo pore je kartittor hol tolati hokolor upor uchcho hokolor ek nirdesh nirdeshama ese kartittor otike prabhutto hol kartittor anek gurutwapurna boikistho tritiyote ami kobo paru informal in character je kartittor hodai ananusthanik kyono authority is always informal in character. Why? Because it creates a major difference between power and authority. That is why German philosopher Friedrich opined authority is not a power but something that accompanies power. Je kartittor jodio nije eta khomota noy tothapi ki khomotak hongo diye lob diye kyono khomota hobole hole kartittor thakiboi lagibo an kotha ki orthat kartittor aru khomota hodai eke mudra ripiti ipiti boli ami kobo paru jodio ei ananusthanik tothapi kartittor hobole hole khomota thakibo lagibo chotote ami kobo paru responsibility. The responsibility or accountability is another important feature of authority. In a democratic form of government, the authoritative regime should always be accountable and responsible to the common citizens. The ganatantrik dekhekhono kartripoikkho ba kartritto hil byaktigol hodai janahadanor proti nagorikokolor proti daittohil hobo lagibo tetiyahe teolokor hei dayabaddhatai teolokor ji hakon byabostha tak hodai sthayitto pradan kore dirghasthayi hoy an kothat je daitto gyan bod ba daitto gyan hoise kartrittor ane boikistho aru he kotha ami kobo paru reason jukti je authority must be based on reason. In other words, reason should be the basis of authority. Without rationality, authority loses its very basis. Kartrittor hobole hole ই সদায় যুক্তির উপর প্রতিষ্ঠিত হব লাগিব যুক্তিহীন কর্তৃত্ব কেতিয়াও দীর্ঘস্থায়ী হব নোৱাৰে আন কথা এক যুক্তির উপর আধারিত কর্তৃত্ব হে দীর্ঘমেয়াদী হিসাবে পরিগণিত হব পাৰে হে আমি কব পাৰো যে যুক্তিয়ে হল কর্তৃত্বৰ আন এক অতি গুৰুত্বপূৰ্ণ বৈশিষ্ট্য যাৰ জৰিয়তে কর্তৃত্ব সদায় দীৰ্ঘস্থায়ী হয় এই বৈশিষ্ট্যসমূহৰ পৰা আমি ক'ব পাৰোঁ যে অথৰিটি ইজ অলৱেজ লেজিটিমেট এণ্ড বেকড বাই দ্য পাৱাৰ অফ ল এণ্ড কমন কনচেণ্ট ইট ইজ এ কাইণ্ড অফ পাৱাৰ হুইচ ইজ বেছড অন কনচেণ্ট অফ দ্য পিপল উইদাউট লেজিটিমেচি অথৰিটি কেন নট চাৰ্ভাইভ ফৰ লং টাইম প্ৰিয় শিক্ষাৰ্থীসকল আমি এই বৈশিষ্ট্যসমূহ সংজ্ঞা বা কৰ্তৃত্বৰ অৰ্থৰ পৰা ইয়াকেই বুজি পাওঁ যে কর্তৃত্ব হবলৈ হলে সদায় ই আইনসংগত যুক্তিসংগত হ'ব লাগিব আৰু ইয়াৰ পিছত আইনসংগত আইনগত ক্ষমতা থাকিব লাগিব য'ত সৰ্বসাধাৰণ ৰাইজৰ সন্মতি থাকিব লাগিব ই এক ধৰণৰ ক্ষমতা য'ত জনসাধাৰণে
প্ৰত্যেক মুহূৰ্ততে কৰ্তৃত্ব কৰ্তৃপক্ষক সমৰ্থন দি থাকে। আন কথাত বৈধতা অবিহনে কৰ্তৃত্ব কেতিয়াও স্থায়ী হ'ব নোৱাৰে আৰু ই সদায় হ্ৰস্বম্যাদী হ'ব। গতিকে আপোনালোকে নিশ্চয় গম পালে যে কৰ্তৃত্ব হ'বলৈ হ'লে ই সদায় যুক্তিৰ আধাৰত প্ৰতিষ্ঠিত হ'ব লাগিব। যুক্তিবিহীন কৰ্তৃত্ব কেতিয়াও স্থায়ী হ'ব নোৱাৰে আৰু এই স্থায়িত্বৰ জৰিয়তে যুক্তিৰ ওপৰত প্ৰতিষ্ঠিত হৈ যি স্থায়িত্ব লাভ কৰিব সেই স্থায়িত্বহে আচল কৰ্তৃত্ব হিচাপে পৰিগণিত হ'ব। আহক আমি ইয়াৰ পিছৰ অংশত কৰ্তৃত্বৰ বিভিন্ন উৎস বা ভাগসমূহৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।